Good morning, guys. Swagatam at notun blog loy. Mor bohot kita din pura problem mor karone mor phone beya hoye asile. So aji log pam apuna logok at notun blog loy. Kiye rati pa aji dat khui asa. De de loger ho. Dekha paise apuna loge je kali rati olop borokhun hoisile to eta fresh morning. এটা নতুন যাত্রা কারণ বহুত দিনৰ মোৰ ফোনটো বেয়া হোৱা সো দুই সপ্তাহমান মই ভিডিঅ' আপলোড কৰিব পৰা নাই তো মনটো বহুত বেয়া লাগি আছে তো আজি আৰম্ভ কৰিম আৰু আজি আপোনালোকক দেখাম তো অলপমান এতিয়া বহুত জলদি হৈ আছে তো অলপমান দেৰি কৰি মই ওলাম আৰু আজি ভাবিছোঁ যে আপোনালোকক মই শুৱালকুছিৰ ধৰক বহুত চাবলগীয়া বিভিন্ন ধৰণৰ মন্দিৰেই হওক বা পাৰ্ক বা বহুতবিলাক ঠাই আছে তো আজি আপোনালোকক শুৱালকুছিখন ফুৰাম বুলি ভাবিছোঁ তো ভিডিঅ'টো চাওক যদি আপোনালোকে মোৰ চেনেলটোত নতুন হয় তো চেনেলটো ছাবস্ক্ৰাইব কৰক ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু লাইক কৰক আৰু বেল আইকনটো ক্লিক কৰিব পাহৰি নাযাব লগ হৈ আছোঁ আৰু আমাৰ ঘৰৰ ওচৰৰে এইটো কেশৰাই গোহাঁই ঘৰ যিটোৰ কাম নতুনকৈ আৰম্ভ হৈছে এইটো নতুনকৈ বনাই আছে তো মই এনেই আজি অলপ ৰাতিপুৱা মৰ্ণিং ৱাকৰ কাৰণে ওলাই আহিছোঁ তো ভাবিলোঁ যে কেশৰাই গোহাঁই ঘৰটো আপোনালোকক দেখুৱাও নাই তো দেখাই দিওঁ চাওক আপোনালোকে আমাৰ ঘৰৰ ওচৰতে বহুত ধুনীয়া কেশৰাই গোহাঁই ঘৰ ধৰক মনটো বহুত বেয়া লাগি আছিলে বা কি কৰিম কি নকৰিম ইমানকেইদিন একো ভাবিও পোৱা নাছিলোঁ তো আপোনালোকে একেবাৰে বেয়া নাপাব বা ধৰক কি ক'ম আৰু যদি পাৰে আপোনালোকে বহুত সহায় কৰক আৰু মোক আগুৱাই যোৱাত হেল্প কৰক কাৰণ এইকেইটা দিন বহুত কিবা কিবি প্ৰব্লেম ফেচ কৰিছোঁ বা বহুত কিবা কিবি ঘটনা ঘটি গৈছে ধৰক কম মই আপোনালোকক মই ভিডিঅ'টো টাইম পালে তো ছাপৰ্ট কৰক গাইজ ছাপৰ্ট কৰক এতিয়া মোক ছাপৰ্টৰ প্ৰয়োজন আপোনালোকৰ আৰু এয়া আমাৰ গাঁৱৰ নতুন ৰাস্তা এইটো হোৱাৰ বেছিদিন হোৱা নাই এইকেইদিনমান আগতে নতুনকৈ বনাইছে ব্লক দিছে দেখিছে আপোনালোকে কিন্তু এইফালে আকৌ পানী ইয়াৰ পৰা ভাল হোৱা নাই তো এইখিনিও জলদি জলদি ভাল হ'লে ভাল লাগিব কাৰণ গাঁৱৰে ৰাস্তা আধা যদি এই ব্লক হৈ আছে আধা এনেকুৱা তো গাইজ এতিয়া মই যাব ওলাইছোঁ ৰ'দ কিমান দিছেতো আপোনালোকে দেখিছেই তো ইমান ৰ'দত যোৱাটো অসম্ভৱ বুলি ভাবিছিলোঁ কিন্তু আপোনালোকক ৰাতিপুৱাই কৈছোঁ যেতিয়া তো আজি দেখাবই লাগিব তো ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ গাইজ এতিয়া শুৱালকুছি অভিমুখে আমি মই যাত্ৰা আৰম্ভ কৰিছোঁ এইটো আমাৰ বামুণীৰ পৰা শুৱালকুছিটো গুৱাহাটী যোৱাৰ মেইন ৰাস্তা হয় আৰু হয়তো শুৱালকুছিৰ পৰা এইফালেতো আমাৰ এতিয়া হাইৱে হৈ আছে তো দেখাই আছোঁ গোটেইবিলাক কষ্ট আপোনালোকক ইমান ৰ'দ দিছে গাইজ মানে কি ক'ম আৰু ৰ'দৰ কাৰণে মানে বাহিৰত ওলাবই মন নোহোৱা হৈছে গাইজ আৰু जैसे कि मैं आप लोगों को बताना चाहता हूँ कि आसामीज मेरा नेटिव लैंग्वेज है तो बहुत लोगों ने बोला कि मैं आसामीज में वीडियो बनाना है और अपने लगे सागे जाने শুৱালকুছি पाट मुगार कारण विख्यात वस्त्र नगरी শুৱালকুছি जो बार সাহিত্য সভাও শুৱালকুছিতে হৈ গৈছিলে মই সাহিত্য সভা টাইমত শুৱালকুছিত নাছিলোঁ কাৰণ মই তেতিয়া পাঞ্জাৱত আছিলোঁ কিন্তু হয়তো বহুত বেয়াকৈ মিছ কৰিছোঁ শুৱালকুছিৰ সাহিত্য সভা গাইজ মই এতিয়া আহি উপস্থিত হ'লোঁ শুৱালকুছিত এণ্ট্ৰি কৰা যিটো মেইন গেট আছে সেই গেটত ইয়াতে কামো চলি আছে মেইন হাইৱে হৈ আছে হাইৱেৰ কাম চলি আছে ধৰক দদৰা বুলি যিটো প্লেচ হয় সেই দদৰাৰ পৰা এইটো মেইন হাইৱে এইটো এতিয়া আপোনালোকে দেখা পাইছে মোৰ পিছফালে এইটো বনাই আছে কাম চলি আছে পূৰ্ণগতিত আৰু হাইৱেটো অতি সোনকালে প্ৰস্তুত হ'ব আৰু এইখনেই আপোনালোকৰ শুৱালকুছিৰ বস্ত্ৰ উদ্যান এতিয়া মই আজি দিনত আহিছোঁ কাৰণে বন্ধ হৈ আছে নহ'লে আপোনালোকক ভিতৰৰ পৰা দেখাবই পাৰিলোঁ হয় হ'লেও মই যিমানখিনি পাৰিছোঁ আপোনালোকক দেখাই দিছোঁ ভিতৰত কি কি আছে কেনেকুৱা কি এইবিলাক চাওক ধুনীয়াকৈ ইহঁতে মাৰ্বল খেলাই আছে বা ভিতৰত এইটো যে ঘৰ দেখা পাইছে সেউজীয়া টিঙৰ সেইটো ঘৰৰ ভিতৰত বহুত ধুনীয়া বস্তু কিছুমান ধৰক দেখুওৱা আছে তো পাৰ্কৰ এই ইমানখিনিয়ে দেখাব লগা আপোনালোকে আহিব পাৰে চাব পাৰে বহুত ধুনীয়া হয় শুৱালকুছি আৰু মেইন কথা হ'ল শুৱালকুছি আমাৰ ঘৰৰ পৰা বেছি দূৰত্বত নহয় ধৰক 4-5 কিলোমিটাৰটো শুৱালকুছিত এনেই আহিয়ে থকা হয় বা মই ধৰক আপোনালোকে গমেই পাইছে ইউটিউব চেনেল ষ্টাৰ্টো কৰা নাছিলোঁ এতিয়া নতুনকৈ ষ্টাৰ্ট কৰিছোঁ যাতে ভাবিলোঁ যে শুৱালকুছিখনো ওচৰতে আছে কষ্ট নকৰি আপোনালোকক এবাৰ দেখাই দিওঁ তো
ইমান খেনি প্রস্তুতানখন বহুত ধুনিয়া হয় বহুত ধুনিয়া আপোনালোকে আইব পারে আর সাব পারে মই বর্তমান শালকুশির কালী মন্দিরত উপস্থিত হয়েছো ইয়াতে শিবখানখনও আছে কালী মন্দিরটো বহুত সুন্দর হয় নদীর পারতে আপনাদেরকেও মই দেখাই আছো এয়া সব কি ধুনিয়া নদীর পারতে আর মন্দিরটো বহুত ধুনিয়া হয় শিলবিলাক আছে যাওয়ার রাস্তাটো বহুত ধুনিয়া হয় বহুত সেউজীয়া পরিবেশ আপনাদেরকে আহক গাই চাওক কি ধুনিয়া ভিউ এনেকুৱা ভিউ আপোনালোকে নাপাব কত ধুনীয়া শিল আছে বা কালী মন্দিরটো বহুত সুন্দর হয় মই দেখাই আছো গৈ আছো আপোনালোকক মন্দিরটোলৈ এয়া চাওক কালী মন্দির আৰু এই কালী মন্দিরটোৰ মহত্ব বা বিশেষত্ব এইটোৱে যে নদীৰ পাৰত আছে নদীৰ পাৰৰ ঠাইবিলাকতো আপোনালোকে গমে পায় কিমান সুন্দৰ পায় কিমান ধুনীয়া পৰিৱেশ আৰু বতাহো গম পায় আপোনালোকে কালী মন্দিরৰ ওচৰতে এটা ধুনীয়া শিৱ মন্দিৰ আছে ইয়াতে আপোনালোকে গমে পায় এতিয়া পবিত্ৰ শাওণ মাহ চলি আছে তো পবিত্ৰ শাওণ মাহত যিবিলাক আমাৰ খুৰা বা দাদাহঁত আছে ধুনীয়াকৈ ইয়াতে অনুষ্ঠান পাতিছে বহুত বহুত ধন্যবাদ দাদা আৰু এইটো ঈশ্বৰ শ্ৰী শ্ৰী হলেবম মন্দিৰ হয় শুৱালকুছি স্থাপিত হৈছিলে 2008 চনত আৰু মন্দিৰৰ ভিতৰখণ্ড মই এবাৰ দেখাই দিছোঁ আপোনালোকক আপোনালোকে দেখিছে মোৰ পিছফালে এইটোৱেই হ'ল শুৱালকুছিৰ বিখ্যাত মনসা মন্দিৰ ইয়াতে 17, 18, 19 আৰু 20 আগষ্টত বহুত ডাঙৰকৈ মনসা পূজা হ'ব আপোনালোকে চাব আহিব পাৰে মই এবাৰ মন্দিৰটো যিমান পাৰে মই আপোনালোকক ভিতৰৰ পৰা দেখুৱাবৰ কাৰণে যত্ন কৰি আছোঁ আপোনালোকে চাওক বহুত ধুনীয়া হয় বহুত সুন্দৰ হয় আৰু বহুত ডাঙৰ হয় আপোনালোকে মনসা পূজা যেতিয়া হয় আহিব পাৰে ইয়াতে বহুত মনসা পূজাটো গমে পায় আপোনালোকে কিমান কি হয় 2019 চনত ইতিহাস প্ৰসিদ্ধ শুৱালকুছিত যি ব্ৰাহ্মণ কাষত্তৰীয়া ব্ৰাহ্মণ সমাজৰ যি সভাগৰ আছে সেইটো কেবিনেট মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে কল্যাণ নাশ স্থাপন কৰিছিলে আপোনালোকে দেখিছেই কিমান ৰ'দ বা এতিয়া ধৰক মই গৈ আছোঁ ঈশ্বৰ শ্ৰী হাতী সত্ৰ আৰু সিদ্ধেশ্বৰ দেৱালয়লৈকে আৰু এয়াই শ্ৰী শ্ৰী ঈশ্বৰ হাতী সত্ৰ আপোনালোকে দেখিছেই ৰ'দৰ কাৰণে মোৰ অৱস্থা বহুত ঠাই লৈছে মুখৰ অৱস্থা দেখা পাইছে হ'লেও যিমানখিনি পাৰোঁ মই আপোনালোকক দেখুৱাবৰ কাৰণে ট্ৰাই কৰিছোঁ ব'লক মই এবাৰ ঈশ্বৰ হাতী সত্ৰখন ভিতৰৰ পৰা আপোনালোকক এবাৰ দেখাই দিছোঁ এইটো চাওক ইয়াতে লিখা আছে দুৰাচাৰ মন মোৰ ৰাম হৰিবল জয় ৰাম ৰাম জয় বহুত ধুনীয়া হয় বহুত সুন্দৰ হয় শুৱালকুছিৰ মেইন বিশেষত্ব এইবিলাকেই যে ঠাইবিলাকো বহুত পৰিষ্কাৰ হয় আৰু দেখাই পাইছে আপোনালোকে বাকীতো মই আপোনালোক কোৱাৰ প্ৰয়োজনেই নহয় প্ৰাইজ বেছি দেৰিও নকৰোঁ যিমানখিনি ৰ'দ মই বহুত মানে ধৰক অকলে আহিছোঁ আজি অলপ কষ্ট হৈছে যিমানখিনি পাৰোঁ মই আপোনালোকক সিদ্ধেশ্বৰ দেৱালয়খন দেখাবৰ কাৰণে যত্ন কৰিছোঁ আৰু মই জাষ্ট উপস্থিত হৈছোঁ সিদ্ধেশ্বৰ দেৱালয়ত মই ওপৰত গৈ আছোঁ ওপৰৰ পৰা জলদি জলদি আৰু বেছি দেৰিও নকৰোঁ আপোনালোকক দেখাবৰ কাৰণে যত্ন কৰিম যিমানখিনি পাৰোঁ তো বলক আৰু মই এতিয়া ওপৰত খোজকাঢ়ি গৈ আছোঁ বহুত মনোৰমময় ঠাইবিলাক আপোনালোকে আহিব পাৰে বা বহুত সুন্দৰ পৰিৱেশো হয় আগৰো লাগিছে গাইছ কি কৰিম ইমান ৰ'দ দৌৰি আপা ঐ এই ৰ'দত খোজ কাঢ়ি কাঢ়ি পাৰত দিয়ক যিমানখিনি কষ্ট কৰিছোঁ চব আপোনালোকৰ কাৰণে আপোনালোকক দেখাবৰ কাৰণে ট্ৰাই কৰিছোঁ বা আপোনালোকে আহক চাওক কেনেকুৱা পালে কওক দিয়ক ওপৰত গৈ দেখাই আছোঁ আৰু চাওক সিদ্ধেশ্বৰ দেৱালয় বহুত ধুনীয়া হয় ইয়াৰ যিটো মেইন গেট আছে মেইন গেটটো হ'ল এইটো এইখন স্বৰ্গীয় পদ্মৰাম বৈশ্যৰ পবিত্ৰ সোঁৱৰণত বনাইছিলে তৈয়াৰ কৰা হৈছিলে 2002 চনত আৰু দাতা হ'ল শ্ৰী বিমলা বৰণ বৈশ্য মই আপোনালোকক মেইন এবাৰ জলদি জলদি আৰু বেছি টাইম নলওঁ আপোনালোকৰো আপোনালোকক দেখাই দিছোঁ জলদি জলদি বেয়া নাপাব আৰু যিমানখিনি দেখাইছোঁ আজি বহুত গৰম মোৰ বা যিমানখিনি পাৰিছোঁ আপোনালোকক দেখাবৰ কাৰণে ট্ৰাই কৰিছোঁ বহুত ধুনীয়া হয় আপোনালোকে আহিব এবাৰ হ'লেও দৰ্শন কৰিবৰ কাৰণে বহুত ধুনীয়া মন্দিৰ হয়
ৰাতি মই এবাৰ ভিতৰৰ পৰা আপোনালোক দেখাবৰ কাৰণে যত্ন কৰিছো। এতিয়া মই ভাবিলো ভিডিঅ'টো শেষ কৰোঁ আৰু ইয়াৰ পৰা যাম বুলিও, কাৰণ বহুত দেৰি হৈছে আৰু লগৰবিলাকে ফোন কৰি আছে মন্দিৰত যোৱাৰ কাৰণে, আৰু ধাৰেশ্বৰ মন্দিৰত যাব লাগিব, আমাৰ গাঁৱত ভোগ আছে বা কিবা তেনেকুৱা সেৱা কৰাৰ কাৰণে। ইয়াতে আমাৰ গাঁৱৰে দাদা এজনে চাফা কৰিবৰ কাৰণে আহিছে, এইটো বহুত ভাল কাম। মই ধৰক ময়ো ধাৰেশ্বৰ মন্দিৰত গৈ তেনেকুৱাকৈ কাম কৰিছিলোঁ, সেইটো নিজৰ মানে আপোনালোকে জানে মনৰ শান্তিৰ কাৰণে ভগৱানৰ ওচৰত কিবা এটা কাম কৰিলে সেইটো ধৰক পুণ্য বুলিয়ে ভবা নাযায় বা কিবা বস্তুত ইচ্ছাও নহয় বা আগ্ৰহ নহয়, কিন্তু এইটো নিজৰ ধৰক কিবা এটা ভাল লাগে আৰু। আজিৰ কাৰণে ইমানখিনিয়ে, নেক্সট ভিডিঅ'ত লগ পোৱাৰ আশাৰে। যদি আপোনালোকে মোৰ চেনেলটোত নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰক। জয় হিন্দ, জয় আই অসম।